নমস্কাৰ, মই তৃষ্ণাই মোৰ চেনেলটোলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া দেখুৱাইছোঁ আপোনালোকক সদাবাহাৰ ফ্লাৱাৰ কেনেদৰে সৰু সৰু পুলিবোৰ ৰোৱা হৈছে, তাকে এই ভিডিঅ'টোৰ মাধ্যমেৰে দেখুওৱা হৈছে। এইটো আমি হেং কৰা পটত ৰুব পাৰোঁ। মোৰ ওচৰত কেৱল তিনিটা ৰঙে আছে, কিন্তু কেৱল ৰং কিন্তু বেছি পোৱা নাযায়, তিনিটা ৰঙে পোৱা যায়। হোৱাইট আৰু এয়া ৰাণী কালাৰ আৰু এয়া পিংক কালাৰটো, এই তিনিটা ৰঙে পোৱা যায়, বেলেগ ৰং পোৱা নাযায়। সেইটো কাৰণে কিন্তু আমি এতিয়া গৰমৰ ছিজনটোত একেৰাহে এই ফুলটো ফুলাব পাৰোঁ। আমি যেনেদৰে পিটনিয়া ৰুই ৰাখিছিলোঁ তেনেকৈ এইটো ফুল ৰুই ৰাখিব পাৰোঁ এই গৰমৰ ছিজনটোত। গোটেই বছৰটো ফুলে, গোটেই ঠাণ্ডা গৰম বুলি কথা নাই, গোটেই ঠাণ্ডা ছিজনটোতো ফুলিলে, এতিয়া স্প্ৰিং ছিজনতো ফুলে, একদম স্প্ৰিং উইণ্টাৰ ছামাৰ বুলি কথা নাই, ফুলিয়ে থাকে। দেখিছে, যত্ন প্ৰায় নালাগে বুলি ক'ব পাৰি। পিটনিয়াটো মাত্ৰ দুমাহ তিনিমাহে ফুলাব পৰা যায়, এইটো এনেদৰে ফুলাব পাৰিব। ডাঙৰ ডাঙৰ পুলিকেইটা না এনেকৈ উঠাই লওঁ, মানে মাটি চাটি নৰলে মানে পুলিটো মৰি যাব। এইটো এটা এইটো এনেকৈ উঠি দিব, মাটি উঠাই লওঁ। এইটো ৰুই দিব পাৰি, এইকেইটা লোৱা, এইটো এইটো সৰুটো নালাগেচোন, থাকিব দে, এনেকৈ থাকিব দে, অকণ ডাঙৰ হৈ ল'ব দে। এইকেইটা উঘালা, এইটো উঘাল, মাটি উঘালা, অঁ এইটো এইটো দিয়ে আকৌ, এইটো উঘালা, এইটো দিয়ে অকল সেইটো বুলি উঘালা, অঁ বেছি দৰ নকৰিবা, ওপৰতে আছে। তাৰপিছত আৰু কেইটামান উঘালিব পাৰিবা, এই ডাঙৰ ডাঙৰকেইটা লোৱা, এইটো লোৱা, ওলা, সেইকেইটাই হৈ যাব নেকি, নহ'ব। যিবোৰ ফুল আগতে ৰুই ৰোৱাৰ পাছত যদি পুলিটো ৰুই যোৱা মৰি যোৱাৰ পাছত সেইখিনিতো সম্পূৰ্ণ সাৰ পৰিমাণ থাকে, সেইটো কাৰণে সেই মাটিখিনি পেলাই নিদি মই আকৌ এয়া ব্যৱহাৰ কৰিবলৈ লৈছোঁ। এতিয়া মই হেংগিং ভিনকা ৰুবলৈ লৈছোঁ, যিটো পিটনিয়াৰ দৰে ওলমি ওলমি ফুলিব। এতিয়া ফুলি ফুলা ভৰপূৰ ফুলিছে আৰু গৰমতো আৰু বেছি পৰিমাণৰ ফুলিব। আৰু এতিয়া নতুন পুলি বিক্ৰীৰ বাবে সাজু কৰিবৰ কাৰণে মই যিটো বহুতে বিচাৰি আছিলে হেংগিং ভিনকা, এতিয়া গৰমতে হয় বেছি ধুনীয়া হয়। এতিয়া এপ্ৰিল মাহ সোমোৱাৰ লগে লগে ফুলজোপা ইমানেই বেছি ফুলিব লৈছে, মই আপোনালোকক দেখুৱাম। অঁ হৈ যাব, হৈ যাব, গোটা মাটিটো ভাঙি ল'বা দেই। যাতে সেই বেছি হেঁচা মাৰোঁতে যাতে তাৰ সেই কঁকালটো যাতে ভাঙি নাযায়, মানে অঁ আৰু অকণমান টেপিব লাগিব নেকি, অঁ সেনেকৈ টেপিব লাগিব, একদম গুৰিটোতে টেপি দিলে ভাঙি থাকিব। এতিয়া বন বন নিদিবা, হৈ যাব, হৈ যাব, মাটি হৈ যাব। আৰু অকণ সোমাই দিয়ে, আগতে শিকাইছিলোঁ, তোমাৰ মনত আছে হয়নে? এইটো নহ'লে কোমলীয়া যে এইবিলাক, নহ'লে এই বেছি গুৰিটোতে টিপি দিলে ভাঙি থাকি গমেই নাপাবি কেনেকৈ মৰিলে। আজি নিজে ফুল ৰুবলৈ মন যোৱা নাই,
আমাৰ ঘৰলৈ অহা ছোৱালীজনী ভণ্টিজনীক ৰুবলৈ দিছোঁ। আৰু অকণমান দি দিবা মাটি সাৰ আৰু অলপ দিয়া। এইখিনি যিহেতু এই পদবিলাকত ৰুইছোঁ মানে বিক্ৰীৰ বাবে সাজু কৰিছোঁ, বহুতে বিচাৰি আছিলে, যদি কাৰোবাক লাগে আহিব অলপ দিনৰ পাছত। এতিয়া সৰু পুলিবিলাক দিবলৈ ভাল নালাগে, অলপ ডাঙৰ হৈ ল'লে এটা দুটা কলি ওলোৱা পাছত হ'লে ভাল লাগে। চাবা মাটি চাটি ৰুই দিয়া, তেতিয়া মৰি নাযায় হা। আৰু অকণমান উলিয়াই লোৱা মাটি, পাছত দিবা মাটিটো, দি দিয়া এতিয়া পাছত দিবা মাটিটো, নেখান্দিলেও হ'ব, তাত গুৰিত মাটি দি দিয়া। আহি পেলাই দিয়া আৰু অকণমান দিয়া, অঁ সেইটো চাইডে আৰু অলপ মাটি দিয়া, হৈ যাব, ভালে টিপিলা। এই সৰু সৰু পুলিকেইটা ৰুই দিয়া, উলিয়া উলিয়া সেইটো তাৰপৰা উলিয়া, হেৰি কৰা, মই সেই সৰু পুলিকেইটা আগতে ৰুই লোৱা, সৰু পুলিটো আগতে দিয়া, মাটিখিনি এৰুৱাই নিদিবা, মাটিখিনি এৰুৱাই দিলে মৰি যাব সি। আৰু অলপ ভৰাই দিয়া, হৈ যাব। সেই সৰু সৰু পুলিকেইটা আগতে ৰুই লোৱাচোন, নমৰে সেই মাটি চাটি ৰুবা। একো নাই দি দিয়া কেঁচু চেচু, অঁ সেই সৰু পুলিটো ৰুৱে আগতে, ৰ'দত বেয়া সেইফালতো, অঁ ৰুই দিয়া সেইটো, ভালকৈ সাৱধানকৈ ৰুবা, সেইটো মাটিখিনি নাই যে, অঁ ভালকৈ ঢাকি দিয়া, শিপাটো ঢাকা, এটা আঙুলি টিপিবা, সৰু পুলিটো কি কৰিবা সদায় এটা বা দুটা আঙুলি টিপিবা, তেতিয়া নমৰে, কেতিয়াও মৰা চান্সেই নাই। আৰু অকণমান এনেকৈ, আৰু অকণমান এনেকৈ এটা আঙুলি টিপিলে, এনেকৈ গুৰিত টিপিলেও একো নহয়। আৰু অলপ মাটি দি দিয়া, বেকা হ'ল, ওখ হ'ল নহয় পুলিটো, মাটি আৰু অলপ দি দিয়া, খালি টেপা মাৰোঁতে ভালদৰে হেৰি কৰিবা, হৈ যাব আৰু, মাটি দিব নালাগে, মাটি নুজুৰিব এতিয়া। সেই হালধীয়া পটটো যে তাতো, সেইটো মই নিজৰ ঘৰৰ কাৰণে উলিয়াই লোৱা, তাৰটো তাত কেইটা পুলি আছে, এটা পুলি আছে তাত, সেই এই পটটো যে ৰুবা যে, সেইকেইটা গোটেইকেইটা পুলি একেটা টাবতে ৰুই দিবা, এইখিনি এইখিনি মাটি পেলাই দিয়া নেকি, সেইটো বেলেগ বেলেগ এনেকুৱা পট এটা ৰুই দিবা দেই। সেই সেই ভিনকা গোটেইকেইটা পুলিকেইটা যে, সেইটো পটতে দি দিবা, অলপ সেই একেটা গুৰিতে নিদিবা, এটা এটা কৰি দিবা, অলপ এনেকৈ জোকাৰি লোৱা টাবটো, জোকাই হেঁচাম, অঁ সেনেকৈ কৰি, আৰু অলপ দি লোৱা, গোটেই পুলিকেইটা তাতে দি দিওঁ, সেইটো মাজত দিয়া, তাৰপিছত বাকীকেইটা চাইডে চাইডে দি দিবা, এনেকুৱাকৈ দিবা, এনেকৈ এনেকৈ এটা এটাকৈ দিয়া, অঁ সেনেকুৱাকৈ কিনে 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 দি দিয়া, অঁ লাহে লাহেকৈ, অঁ এইটো নহয় ছাৰ, এইটো নহয় উঠাই পেলাই দিয়া, দি দিম, আৰু আছে নাই, নাই নাই, আৰু সেইফালেদি পানী দিবলৈ নিব লাগিব যে, অঁ নহয় ইয়াতে থাকিব, আৰু সৰু পুলি দুটা এটামান আনি পিনে আকৌ ৰুই দিবাচোন, তাত দি দিবা হা, ইয়াত আৰু এটামান পুলি দি দিবা সৰু পুলি, অঁ এইখিনি নিব নালাগে, ইয়াত ৰ'দ আজি ছাঁত থ'ব লাগিব, অঁ সেইটো এটা আছে দেখোন, এই মাটি গোটেই চপৰাটো নিদিবা, অলপকৈ অলপকৈ আৰু অকণমান এৰিবা দিয়া,
তাত সাৰ নাই যে সেইকাৰণে আৰু অলপ তলত পঠিয়াব পাৰিলাহেঁতেন নহয় অঁ অঁ পঠিয়া অলপ এতিয়া তুমি কি কৰিবা হেৰি কৰিবা অঁ সেই পুলিটো ৰুই দিয়া মাটিখিনি গোটেইখিনি শেষ কৰি থৈ যোৱা এই আৰু এইকেইটা এইকেইটা পদ আছে যে ইয়াত তেনেকুৱা পুলি আৰু উঠাই আনি ৰুব লাগিব এতিয়া ইয়াত মই চাহ ফাংগিচাইড পানীখিনি ধান মিহলি কৰি দিব লাগিব আৰু অলপ দিয়া অঁ হ'ব নেকি পুলিটো সৰু যে আৰু অকণমান দিব লাগিব আহিবনে নহয় অলপ লাহে লাহেকৈ দিবা এইখিনি ঘূলিলা নাই ভালকৈ ঘূলিলা ন লাহে লাহে দিব লাগিব দেই পুলি সৰু আছে যে এই তাপটোত মাটি বেছি হ'ল এইটো গোন্ধো হ'ব বেছি হৈ যাব হৈ যাব ইয়াত এতিয়া এই ফাংগিচাইড মিক্স কৰা পানী দিয়া হৈছে সৰু পুলিবিলাকত সৰু সৰু সদায় লাহে লাহে পানী দিব লাগে জিঞ্জিৰ দিলেও অলপ কষ্ট পায় পুলিটো সেইটো কাৰণে এনেদৰে দিয়া হৈছে